welcome back to the channel. আজি আমি এই ভিডিওটোত ক্লাস 10 ম্যাথমেটিক্সৰ পৃষ্ঠকালি আৰু আয়তনৰ যিবোৰ ইম্পৰ্টেন্ট MCQ আছে এইবোৰ আমি ডিসকাস কৰিম ওকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই যাবা এইবোৰ কোৱেশ্চন তোমালোকৰ মেট্ৰিক পৰীক্ষাৰ বাবে ভেৰি ইম্পৰ্টেন্ট সো ভালকে চাই যাবা ওকে সো ইয়াত প্ৰথমতে আমাৰ কোৱেশ্চন নম্বৰ 1 কি দিয়া আছে এটা ঘনকৰ পৃষ্ঠকালি যদি 486 cm হয় তেন্তে ইয়াৰ আয়তন ল'ব দিছে ওকে এই ঘনকৰ পৃষ্ঠকালি দিয়া আছে ঘনকৰ পৃষ্ঠকালি সূত্ৰটো 6a² 6a² ইকুৱেলছ আমাৰ কিমান দিয়া আছে 486 ওকে 486 ইয়াৰ পৰা আমি কি বুলা বলছে আয়তন মানে a কি বুলা বলছে ওকে সো ইয়াৰ পৰা আমি কি কৰিম a এর মানটো উলাই লম এটা 6 টো যেটো ইফালে পূৰণ হৈ আছে আমাৰ ৰাইট সাইডে গলে আমাৰ হৈ যাব হৰণ এটা যাব 486/6 ওকে এটা 6 এর 48 হোক 800 * 48 আর এটা 6 * 6 মানে a² ইকুয়াল আমি কিমান পালো a² ইকুয়াল আমি 81/6 এটা 81 আমি কিমান লিখিব পাৰো 9² লিখিব পাৰো 9 গুণ একাকি হয় সেই কাৰণে আমি 9² লিখিব পাৰো মানে ইয়াৰ পৰা যদি আমি a এর স্কয়ার উঠাই দিও আৰু 9 এর স্কয়ার উঠাই দিও কিমান আমি a = 9 ওকে এর মান আমি কিমান পালো 9 পালো এটা আমাক কি লাগে আয়তন লাগে তো a³ লাগে তো a³ মানে আমাৰ কিমান হ'ব যেটো এর মান 9 হয় তো হৈ যাব আমাৰ 9³ মানে 9 * 9 = 9 এটা তোমাৰ 9 গুণ 27 9 গুণ 81 আৰু 81 9 গুণ হৈ যাব আমাৰ 729 তো আমাৰ শুদ্ধ অপচন হৈ যাব 729 ওকে তো এর আমাৰ অপচন ডি হৈ যাব আমাৰ শুদ্ধ উত্তৰ ওকে এটা কোৱেশ্চন নম্বৰ 2 কোৱেশ্চন নম্বৰ 2 আমাক কৈছে এটা গোলকৰ আয়তন 228 পাই সেন্টিমিটার হলে গোলকটোৰ ব্যাসাৰ্ধ হ'ব ওকে আমাক গোলকৰ আয়তন দিয়া আছে তো আমাক গোলকৰ আয়তনৰ সূত্ৰটো হৈ গ'ল আমাৰ 4/3 পাই r কিউব ওকে গোলকৰ আয়তন আমাক দিয়া আছে 288 পাই ওকে মানে গোলকৰ আয়তন দিয়া আছে আমাক 288 পাই তো গোলকৰ ব্যাসাৰ্ধ ওলাব লাগে মানে আমি r এর মানটো ওলাব লাগে ওকে সো এটা সো ইফালে পাই আছে আমি পাই কেনসেল কৰি দিব পাৰো এটা মই থাকি যাব 4/3 r³ = 288 এতিয়া 4/3 টো ইফালে পূৰণ হৈ আছে ইফালে কৰে আমাৰ কি হৈ যাব 288 লগত আমাৰ হৈ যাব হৰণ ওকে এটো হৈ যাব 4/3 এটা আমি হৰণটো কি কৰিম হৰণটো আমি পূৰণ কৰিম যেটা পূৰণ কৰিম যেটা কি হ'ব 3 টো ওপৰত গৈছে বাৰু 4 টো হৈ যাব আমাৰ তলত ওকে এটো আমাৰ কি হৈ যাব প্ৰতিক্ৰম হৈ যাব তো এটা আমি কি কৰিম 4 ৰে 28 7 4 * 28 আৰু ইফালে 4 ৰে 8 4 * 8 মানে কিমান পালো 72 মানে আমি কিমান পাই আছো r³ = এটা 72 মানে আমি লিখি পাৰো 8 9 গুণ 72 নাই জানো 8 * 9 * 3 এটো আমাৰ 3 আছিল অলৰেডি তো 3 যেটা এটো হৈ গ'ল আমাৰ 8 মানে আমি কি লিখিব পাৰো 2³ 2 * 2 * 2 2 গুণ 4 4 গুণ 8 তো আমি এইটো লিখিব পাৰো 2³ আৰু যদি আমি চাও নোটো আমাৰ কি আছে 3 দুটা পূৰণ হৈছে 3 গুণ 9 আৰু এটা 3 পূৰণ হৈছে তো আমাৰ কি যাম এইটো 3³ হ'ব মানে 2³ আৰু 3³ তো ইয়াৰ পৰা আমি কিমান পাব পাৰো মানে আমাৰ r³ = কি হৈ আছে 2 পূৰণ 3³ লিখিব পাৰো আমি ওকে এটো যেটো 2³ * 3³ আছে তো আমি লিখিব পাৰো এটো 2 গুণ 2 * 3³ ওকে এটা কি হৈ যাব এটো 2 3 গুণ 6 6³ মানে r³ = আমি কিমান আছে 6³ মানে ইয়াৰ পৰা আমি r ৰ মান কিমান পাই যাম 6 পাই যাম ওকে মই ওলাব কি দিছে গোলকটোৰ ব্যাসাৰ্ধ মানে আমি r ৰ মান কিমান পাইছো 6 পাইছো তো আমাৰ কি হৈ যাব আমাৰ অপচন এটো হৈ যাব আমাৰ শুদ্ধ উত্তৰ ওকে এটা সো কোৱেশ্চন নম্বৰ 3 এটা যে কোৱেশ্চন নম্বৰ 3 আমাক কৈছে এটা বেলনৰ বক্ৰ পৃষ্ঠকালি 2200 সেন্টিমিটার স্কয়ার আৰু ভূমিৰ পৰিধি দিয়া আছে আমাক 220 সেন্টিমিটার ওকে বেলনটোৰ উচ্চতা হ'ব ওকে আমাক বেলনৰ দিয়া আছে বক্ৰ পৃষ্ঠকালি এটা বেলনৰ বক্ৰ পৃষ্ঠকালি কি সূত্ৰটো 2 পাই r/h ইয়াক দিয়া আছে 2200 ওকে বেলন আমাৰ কেনেকৈ থাকে এনেকৈ ওকে ইয়াৰ আৰু আমাৰ ইয়াৰ এটো ভূমি পৰিধি আমাক পৰিধি কিমান দিয়া আছে পৰিধি মানে এটা বৃত্তৰ পৰিধি আমাৰ কি হয় 2 পাই r ওকে 2 পাই r মান কিমান দিয়া আছে আমাক প্ৰশ্ন কৰিছে 220 ওকে মানে 2 পাই r মান 2 পাই r ৰ মান আমাক দিয়া আছে 220 ওকে সো আমাক ইয়াৰ পৰা কি ল'ব দিছে আমাক ল'ব দিছে বেলনটোৰ উচ্চতা হ'ব উচ্চতা ওলাব লাগে ওকে উচ্চতা মানে h ৰ মানটো ওলাব লাগে তো h ৰ মানটো ওলাবলে আমি ইয়াৰ পৰা কি কৰিলাম আমি প্ৰথমতে r ৰ মানটো লৈ লম ওকে তো r = কি হৈ যাব আমাৰ 2 পাই আছিল 2 পাই টো ইফালে পূৰণ আছে ইফালে গলে আমাৰ হৈ যাব হৰণ ওকে 220/2 পাই এটা 2 ৰে 22 যাব 2 11 গুণ 22 আৰু 0 আছিল 0 তো r ৰ মান আমি কিমান পাই গলো 110 পাই ওকে এটা আমি ইয়াত পাতিম এটা আমাৰ কি হৈ আছে এটো 82 লিখিম এটা পাই টু পাই পূৰণ আমাৰ r মানে কিমান পাইছো 110/110 পাই ওকে আৰু আমাৰ h আছে h টো পূৰণ আছে আৰু ইফালে আমাৰ কিমান আছে 2200 ইয়াৰ পাই কেনসেল হৈ যাব আৰু আমাৰ কি আছে এটাইটো বাছি আছে আমাৰ h তো h টো ইফালে থম আমাৰ ইফালে কি 2 আৰু 110 আমাৰ পূৰণ আছে ইফালে গলে আমাৰ হৈ যাব 2 *
110 আৰু ওপৰত আছে আমাৰ 2200 ওকে ইয়াৰ এটা 0 ইয়াৰ এটা 0 কেনসেল হৈ গ'ল এটা 2 ৰে আমি 22 কাটিব পাৰো 2 11 গুণ 22 এটা 0 আছিল কাৰণে 0 এটা 11 ৰে 11 গুণ 11 এটা 0 আছিল 0 তো h ৰ মান আমি কিমান পাই গলো h ৰ মান পাইছো আমি 10 ওকে তো আমাৰ উচ্চতাটো হৈ যাব আমাৰ ইয়াত 10 অপচন সি শুদ্ধ উত্তৰ ওকে এটা আছে কোৱেশ্চন নম্বৰ 4 কোৱেশ্চন নম্বৰ 4 নাম কৈছে এটা ঘনকৰ পৃষ্ঠকালি 600 মিটাৰ স্কয়াৰ ঘনকটোৰ প্ৰতিটো দাঁতিৰ দৈৰ্ঘ্য হ'ল ঘনকৰ পৃষ্ঠকালি দি আছে আমাক 600 মিটাৰ স্কয়াৰ ওকে ঘনকৰ পৃষ্ঠকালি উত্তৰ কি হয় আমাৰ 6a স্কয়াৰ আমাক দি আছে কিমান 600 ওকে তো ইয়াৰ পামি কি লাগে দাঁতিৰ দৈৰ্ঘ্য মানে আমি যিকোনো এটা কি হয় বাহুৰ মান লব মানে বাহুৰ মান ল'ব লাগিব মানে আমাৰ কি হয় এইটো আমাৰ বাহুৰ দৈৰ্ঘ্য বা দাঁতিৰ দৈৰ্ঘ্য এইটো আমি ল'ব লাগিব ওকে তাৰ আমাৰ a স্কয়াৰ কি লিখিব 6 টো যেহেতু ইফালে পূৰণ হৈ আছে তাহলে আমাৰ হৈ যাব হৰণ 600/6 তো এটা 6 ৰে 6 আমি 600 তো a স্কয়াৰ আমি কিমান লিখিব পাৰো 100 মানে আমি লিখিব পাৰো 10 স্কয়াৰ তো ইয়াৰ আমি a ৰ মান কিমান পাই যাম 10 পাই যাম ওকে তো কি হৈ যাব ঘনকটোৰ প্ৰতিটো দাঁতিৰ দৈৰ্ঘ্য হৈ যাব আমাৰ 10 ওকে তাৰ আমাৰ কি হৈ যাব শুদ্ধ উত্তৰটো হৈ যাব আমাৰ 10 অপচন বি ওকে এটা আছে কোৱেশ্চন নম্বৰ 5 টো প্ৰত্যেকৰ আয়তন 64 সেন্টিমিটাৰ কিউব বিশিষ্ট দুটা ঘনক মুৰে মুৰে সংযোগ কৰা হ'ল সপৰটো পৃষ্ঠকালি হ'ল ওকে আমাক দিয়া আছে ধৰা দুটা ঘনক দিয়া আছে এনেকুৱা ওকে আৰু ইয়াৰ আমাৰ আয়তন কৈছে কিমান 64 সেন্টিমিটাৰ কিউব ওকে এনেকা দুটা ঘনক কি কৰিলে জয়েন কৰিলে তেতিয়া জয়েন কৰিব প্ৰথমতে আমাৰ কি হয় এটা ঘনকৰ আমি কি জানো আয়তন ঘনকৰ আয়তনৰ সূত্ৰটো কি হয় a কিউব মানে a কিউব আমাক কিমান দিয়া আছে 64 এটা 64 আমি কিমান লিখিব পাৰো 4 কিউব লিখিব পাৰো মানে 4 16 আৰু 16 4 64 তো ইয়াৰ পৰা আমি a ৰ মান কিমান পাই যাম 4 পাই যাম ওকে মানে বাহুৰ যোনটো দাঁতিবোৰৰ দৈৰ্ঘ্য কিমান আছে 4 আছে এটো 4 তো 4 পৰা দুটা প্লাস হৈ গলে আমাৰ কিমান যাব টোটাল আমাৰ লেন্থটো হৈ যাব সপৰটোৰ 8 ওকে আৰু ইয়াৰ আমাৰ কি প্ৰস্থটো 4 আছে আৰু ইয়াৰ উচ্চতাও কিমান আছে 4 আছে ওকে সো ইয়াৰ পৰা এতিয়া আমি কি লিখিব লাগে আমি প্ৰশ্ন আমাক কৈছে সপৰটোৰ পৃষ্ঠকালি ওকে এটা আমি কি লিখিব লাগে সপৰটোৰ পৃষ্ঠকালি যেটো এটা কি হৈছে এইটো যেটা আমি দুটা জয়েন কৰিলো এইটো এনেকা দীঘল হৈ গল লেন্থ হৈ গল আমাৰ 8 আৰু ইয়াৰ প্ৰস্থ 4 আৰু উচ্চতা 4 এইটো আমাৰ দিব কি এটা আয়তীয় ঘনক এটা আয়তীয় ঘনকৰ পৃষ্ঠকালিটো কি হয় 2 * LB + BH + HL ওকে এটা আমাৰ 2 মানে 2 হ'ব এটা L মানে দৈৰ্ঘ্যটো আমাৰ 8 আছে আৰু বাকি গুটেই 4 আছে তো ইয়াৰ প্ৰস্থ 4 আছে আৰু এইটো প্ৰস্থ আৰু উচ্চতা আমাৰ 4 * 4 প্লাস এইটো আমাৰ HL হৈ গল আমাৰ 4 আৰু L মানে দৈৰ্ঘ্যটো আমাৰ হৈ গল 8 ওকে তো যাব 2 * এটো 8 4 * 32 প্লাস এটো 4 4 * 16 প্লাস এটো 8 4 * 32 ওকে তো 2 * এটো 32 আৰু 32 হৈ যাব 64 আৰু এটো 6 হৈ যাব আমাৰ 70 আৰু এটো 10 হৈ যাব আমাৰ 80 ওকে তো 2 * 80 আৰু 80 আৰু 2 পূৰণ হৈ যাব 160 তো আমাৰ শুদ্ধ উত্তৰটো হৈ যাব আমাৰ অপচন ডি 160 সেন্টিমিটাৰ স্কয়াৰ ওকে এটা সোয়া কোৱেশ্চন নম্বৰ 6 টো ওকে কোৱেশ্চন নম্বৰ 6 পিছে এটা গোলকৰ আয়তন 88 পাই সেন্টিমিটাৰ কিউব গোলকটো ব্যাসাৰ্ধ হল বলছে আমাক গোলকৰ কি দিয়া আছে আয়তন দিয়া আছে গোলকৰ আয়তনৰ সূত্ৰ হ'ল 4/3 পাই r কিউব কিমান দিছে 288 পাই ইয়াৰ আমাক কি ল'ব দিছে গোলকটো ব্যাসাৰ্ধ হল বলছে মানে আমি r ৰ মানটো ল'ব লাগে ওকে তো এটা আমি কেনে কৰিলাম ইফালে পাই আছে ইফালেও পাই আছে এটো 4/3 সৰি ইফালে পাই দুইফালে পাই কাটি দিলো এতিয়া আমাৰ কি আছে 4/3 ইফালে পূৰণ হৈ আছে ইফালে গলে হৰণ হৈ যাব তো r কিউব = কি হ'ব 288 হৰণ কিমান লিখিব আমি ইফালে 4/3 এটা আমি কি কৰিম তো হৰণটো আমি কি কৰিম পূৰণ কৰিলে এইটো হৈ যাব আমাৰ প্ৰতিক্ৰম মানে 3 টো ওপৰ গুচি যাব সাইডত এইটো উল্টি যাব ওকে এটা 4 ৰে আমি এইটো কাটিব পাৰো এটা 4 ৰে 28 7 4 * 28 এইটো 8 আছে 4 * 8 মানে 72 * 3 ওকে r কিউব = কিমান পাইছো আমি 72 * 3 এটা 72 মানে ইয়াৰ আগতে আমি কৰিছিল 8 9 * 72 আৰু পূৰণ 3 এটা 8 মানে লিখি পাৰো আমি 3 কিউব এইটো হৈ যাব আমাৰ এইটো 2 কিউব এইটো হৈ যাব আমাৰ 9 মানে 3 পূৰণ 3 আছে আৰু এটা 3 পূৰণ আছে আই 3 যাব আমাৰ 3 কিউব তো 2 কিউব * 3 কিউব মানে আমি লিখি পাৰো 2 পূৰণ 3 তাহলে যাব আমাৰ কিউব ওকে তো ইয়াৰ পৰা আমি কিমান লিখিব পাৰো r কিউব = 2 3 6 6 কিউব মানে ইয়াৰ পৰা আমি কি পাই যাম r = কিমান পাই যাম 6 পাই যাম ইফালৰ কিউব উঠাই দিলে তো r ৰ মান আমি পাই গলো 6 ওকে ইয়াৰ আমাৰ শুদ্ধ অপচনটো হৈ যাব এটা আমাৰ শুদ্ধ উত্তৰটো হৈ যাব আমাৰ অপচন সি ওকে অপচন সি 6 সেন্টিমিটাৰ ওকে এটা সব কোৱেশ্চন নম্বৰ 7 টো কোৱেশ্চন নম্বৰ 7 আমাক কৈছে প্ৰত্যেকৰে আয়তন 64 ঘন সেন্টিমিটাৰ এটো আমি কৰিলো কোৱেশ্চন নম্বৰ 7 টো কোৱেশ্চন নম্বৰ 5 ৰ নিচিনা ওকে এটা সব কোৱেশ্চন নম্বৰ 8 টো
এটা গোলকৰ আয়তন আৰু পৃষ্ঠকালি সমান হ'লে গোলকটোৰ ব্যাস হ'ব গোলকৰ আয়তন আৰু পৃষ্ঠকালি সমান বুলি কৈছে ওকে সো গোলকৰ আয়তন আৰু পৃষ্ঠকালি সমান তো গোলকৰ আয়তন সূত্ৰ হৈ গ'ল 4/3 পাই r কিউব ইকুৱেলছ টু পৃষ্ঠকালি আয়তন আৰু পৃষ্ঠকালি সমান আৰু পৃষ্ঠকালি সূত্ৰটো হৈ গ'ল আমাৰ 4 পাই r স্কয়ার এইটো আমাৰ সমান ওকে ইয়াৰ পাই আৰু পাই আমাৰ কেনসেল হৈ যাব এৰ ওপৰৰ 4 আৰু এটো 4 কেনসেল হৈ যাব এটো আমাৰ কিমান থাকি যাব ইয়াত r কিউব বাই 3 ইকুৱেলছ টু হৈ যাব আমাৰ r স্কয়ার ওকে ইফালে r স্কয়ার আৰু r স্কয়ার কেনসেল হৈ যাব আমাৰ এটা r থাকি যাব ওকে টু দি যাব আমাৰ r বাই 3 ইফালে থাকি যাব আমাৰ 1 ওকে সো এটা কি কৰিম আমাৰ 3 টো ইফালে হৈ আছে আমাৰ হৰণ ইফালে গলে হৈ যাব আমাৰ পূৰণ তো r ইকুৱেলছ টু কি যাব 1 পূৰণ 3 মানে কিমান পালো আমি r মান কিমান পাইছো 3 পাইছো কিন্তু আমাক ওলাব কি দিছে আমাক কৈছে ব্যাস ওকে এটা আমি ব্যাসাৰ্ধ পাইছো r মানে ব্যাস আমাক ব্যাসাৰ্ধ মানে যেটো এটা বৃত্ত এটো আমাৰ কি ব্যাসাৰ্ধ সরি আর যদি পুরা টোটাল আমাক দীঘলটো লাগে দিলে আমাৰ কি ব্যাস মানে কি ব্যাসটো ব্যাসাৰ্ধৰ দুগুণ তো 2r ওলাব লাগে 2r মানে 2 পূৰণ 3 তো 2 3 গুণ হ'ব 6 তো এর আমাৰ শুদ্ধ অপশনটো হৈ যাব 6 তো 6 কোড আছে আমাৰ অপশন বি 6 একক ওকে এটা আছে কোশ্চেন নম্বৰ 9 টো কোশ্চেন নম্বৰ 9 ত আমাক কি কৈছে কোশ্চেন নম্বৰ 9 ত কৈছে যে 6 সেমি 8 সেমি আৰু 10 সেমি ব্যাসাৰ্ধ তিনটা ধাতুৰ গোলক গলা এটা নতুন গোলক তৈয়াৰ কৰা হ'ল তো নতুন গোলকৰ ব্যাসাৰ্ধ হ'ব তো ইয়াৰ শৰ্টকাট সূত্ৰটো কি হয় আমাৰ যদি তিনটা ব্যাসাৰ্ধ দিয়া আছে তো আমি কৰিব লাগিব গোটেইটা বি কৰিব লাগিব এটো r1 ধৰা r2 কিউব আৰু r3 কিউব আৰু যোনটো আমি নতুন পাম তা কিউবত সমান ওকে তো r1 আমাক দিয়া আছে 6 দিয়া আছে 6 কিউব প্লাস তাৰ পিছত দিয়া আছে আমাক 8 আৰু 10 ওকে 8 কিউব প্লাস 10 কিউব ইকুৱেলছ টু যাব আমাৰ r কিউব তো এইটো 6 কিউব মানে হৈ যাব আমি 6 গুণ 37 আৰু 37 গুণ হৈ যাব আমাৰ 6 কিউব হৈ যাব আমাৰ 216 প্লাস 8 কিউব হৈ যাব আমাৰ 512 আৰু 10 কিউব মানে হৈ যাব আমাৰ 1000 ওকে আৰু এইটো যাব r কিউবৰ লগত সমান এইটো কিউব মানে কি মানে 3 বাই 3 বাৰ পূৰণ 6 পূৰণ 6 পূৰণ 6 8 পূৰণ 8 পূৰণ 8 হয়নে আৰু এইটো 10 পূৰণ 10 পূৰণ 10 তো এইটো আমি গোটেইটা পূৰণ কৰিলে কিমান পাম 216 512 আৰু 1000 পাম সো এইটো মানে গোটেইটা যদি গিভ কৰো 1000 আৰু 500 1512 1512 1500 আৰু এইটো 200 মিলালে 1700 ওকে 1712 আছে 1712 আমি যদি 6 টো এড কৰো তেনে 1718 যদি আৰু 10 টো 1728 মানে কিমান হ'ব 1728 1728 এইটো r কিউব এইটা আমাৰ r কিউব মানে কিমান পাইছো আমি 1728 ওকে 1728 এটা 1728 ক আমি কিমান লিখিব পাৰো ইয়াক আমি লিখিব পাৰো 12 কিউব ওকে তাৰ পৰা আমি r ৰ মান কিমান পাই যাম 12 পাই যাম এটা 12 ক মই কেনে গম পালো মোৰ মনত আছে তোমালোকৰ মনত নাথাকিলে কি কৰিবা ইয়াত 1728 পাইছো ইয়াক আমি কি 2 ৰে যাব পাৰে 2 8 গুণ 16 এক থাকি গল 12 হল 2 6 গুণ 12 এটো 8 ক 2 4 গুণ 8 কে আকৌ 2 ৰে 2 4 গুণ 8 আকৌ 6 মানে 2 3 গুণ 6 আৰু 4 ক আমি 2 গুণ 4 ওকে আকৌ 2 ৰে 2 গুণ 4 3 ক একবাৰ যাব 2 গুণ 2 এক থাকি গল 12 হল 2 6 গুণ 12 আকৌ এটা 216 পালো 216 মানে আমি লিখিছিলো কি মানে 216 মানে 6 কিউব তো আমি লিখিব পাৰো 6 কিউব আমাৰ তো আমাৰ কিমান থাকি গল তো 2 3টা পাইছো মানে 2 কিউব পূৰণ এটো হৈ যাব 6 কিউব এটা 2 কিউব পূৰণ 6 কিউব মানে আমি কিমান লিখিব পাৰো 2 * 6 হোল কিউব লিখিব পাৰো ওকে এটো হৈ যাব আমাৰ 6 গুণ 12 12 কিউব তো ইয়াৰ পৰা আমি কিমান পালো মানে r কিউব ইকুৱেলছ টু পাইছো আমি 12 কিউব তো ইয়াৰ পৰা আমি কি পাম r ৰ মানটো পাই যাম আমি 12 ওকে এটো হ'ব আমাৰ শুদ্ধ উত্তৰ ওকে